নমস্কাৰ সকলোকে পুনৰ এটা নতুন ৰেচিপি ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে ভালে কুশলে আছে। আৰু আজি মই ৰান্ধিবলৈ লৈছোঁ মাছৰ লগত অমিতা জোল। কেনেকৈনো বনাওঁ আপোনালোকক দেখাম। একেবাৰে চিম্পুলকৈ কম তেলত বনাম আৰু মছলা চছলা নিদিয়াকৈ বনাম। আপোনালোকে দিও বনাব পাৰে আৰু খায়ো ভাল লাগে এনেকৈ অমিতাৰ জোল বনালে মাছৰ লগত। ইয়াৰ এইফালে চন্দা মাছ নিমখ হালধি সানি পেলাই মই ধুনীয়াকৈ এতিয়া ভাজি আছোঁ। এইফালে আধা এটা ছাইড হৈ গ'ল ভজা, এতিয়া লুটিয়াই দিছোঁ। এইফালে মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এইফালে মাছ ভজা তেলতে মই অকণমান পাঁচফোৰণ ফুটাই লৈছোঁ। তাৰপৰা এতিয়া ইয়াতে পিঁয়াজ আদা নহৰু আৰু জলকীয়া দি দিছোঁ আৰু মই তেল একেবাৰে অকণমান দিছোঁ। এইখিনি এতিয়া অকণমান মই ভাজি ল'ম। আপোনালোকে তেলৰ পৰিমাণটো বেছিকৈ দিব পাৰে, মোৰ যিহেতু অকণমান খালে প্ৰব্লেম হয়। অকণমান দিছোঁ এইফালে অকণমান এইখন মাছৰ তেল আছিলে দি দিছোঁ। মাছৰ তেলে মাছ ভজা তেল অকণমান আছিলে মাছৰ তেল। এইফালে এয়া মোৰ পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া মই ইয়াতে ৰুকি লোৱা এয়া অমিতা ৰুকি লৈছোঁ। অমিতাৰ লগত মাছৰ জোল বনাম। অমিতা কুটিও ল'ব পাৰে, মই অকণমান মিহিকৈ ৰুকি লৈছোঁ পিহনাত দি। এনেকৈ পিহি বনালে খায়ো ভাল লাগে। আৰু আপোনালোকে আলুও দিব পাৰে, মই আলুও দিয়া নাই। এতিয়া মই ইয়াতে অমিতা দি দিম। এতিয়া ইয়াতে নিমখ হালধি দি দিম। হালধি নিমখ দি দিছোঁ আৰু আপোনালোকে মছলা ব্যৱহাৰ কৰিলে দিব পাৰে, জিৰা ধনিয়া জলকীয়া গুড়ি। মই নিদিওঁ, চিম্পুলকৈ বনাম। গৰমো যি পৰিছে এইখিনি এতিয়া সিজিবলৈ দিম। এয়া এইফালে মই কেইবাবাৰো ভাজি ল'লোঁ। এতিয়া মাছৰ মাথা দি দিম। মাছৰ মাথাটো ইয়াতে এতিয়া ভাঙি দিম। আৰু অকণমান গৰম পানী ব্যৱহাৰ কৰিম। এইখিনি এতিয়া ধুনীয়াকৈ সিজিবলৈ দিম। মই কেইবাবাৰো ভাজি ল'লোঁ পানীখিনি শুকুৱাই যোৱালৈকে। তাৰপিছত আকৌ এতিয়া আমাৰ জোখত ফাইনেল পানী দি দিছোঁ তিনিজনৰ কাৰণে। এতিয়া সেয়া উতলিলে ইয়াতে এতিয়া মাছ দি দিম। এইফালে এয়া মাছ আমি মানুহ এতিয়া খোৱা মানুহ যিহেতু তিনিটা, তিনি টুকুৰকৈ দি দিওঁ। ল'ৰা শুই থাকিলে মানে আমাৰ তিনিটা কাৰণে। ইয়াত আপোনালোকে ধনিয়া থাকিলে দি দিব আৰু অকণমান সুহিবলৈ দিম। তাৰপিছত আমাৰ অমিতা জোল ৰেডি হৈ যাব। এয়া মোৰ উতলিলে, এতিয়া মই নমাই থ'ব পাৰোঁ মাছৰ লগত অমিতাৰ জোল। এইফালে এয়া মোৰ অমিতাৰ লগত মাছৰ জোল। এইফালে নেমু, এইফালে বুটৰ চাটনি। আপোনালোকে খাই ভাল পায় নাই বাৰু চাটনি?
এফলে ইয়া মাছ ফ্রাই এফলে জলকে এফলে ভাত আজি ভাত খাস এদরে খাম সিম্পলকে যেটো গরম পয়সা আর ভাজি সাজি বনা থকা নাই আর তেনহলে আপনাদেরকে ভিডিওটো চাই কেনে কইছে জানাবো আপনাদেরকে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কই দিব মো চ্যানেলটো ধন্যবাদ আজি লাইছো বাই বাই।